আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। এতিয়া আপোনালোকে মোৰ গাতে দুখ দেখিব, কাৰণ তেওঁ আপোনালোকৰ জীয়ৰী আৰু মই আপোনালোকৰ অনুগ্ৰহত জীয়াই থকা এজন মানুহ। তুমি আমাৰ কোম্পানীৰ এজন মাত্ৰ কৰ্মচাৰী হোৱা হ'লে এইখন ঘৰৰ যিকোনো এটা বেডৰুম তুমি নিজৰ বুলি ভাবিব নোৱাৰিলাহেঁতেন। এইখন ঘৰে তোমাক নিজৰ বুলি মানি লৈছে। ঘৰখনত যে কি সোমাল নহয় ভগৱানেহে জানে। অকণো শান্তি নোহোৱা হ'ল ঘৰখনত। মা, অন্ততঃ তুমি তেওঁলোকক নক'বাচোন। আৰু কেনেকৈ ক'ম? চাচোন, এতিয়া চাহ একাপ বাকী লৈ দেউতাৰক খাবলৈ মাতিবলৈ যাবলৈ না তোৰ সাহস হৈছে না মোৰ সাহস আছে। মানুহটোৰ সন্মুখত ওলাবলৈ মই 10 বাৰ চিন্তা কৰিব লাগে। তুমিয়ে কোৱাচোন, দাদাই এই ডিচিশ্যনটো নোলোৱা হ'লে ৰেখাবাৰ কি হ'লহেঁতেন বাৰু? মই তোমাক বহুত ভাল পাওঁ। তুমি সোনকালে কিবা এটা ডিসিশন লোৱা দীপন, তুমি আজিয়ে ডিভৰ্চৰ কথা পাতা। কিন্তু তাৰ আগতে এটা কাম কৰিব লগা আছে। কৰবালৈ যাব ওলাইছে, মাৰ ওচৰৰ পৰা আহোঁগৈ। হঠাৎ বহুদিনৰ মূৰত মালৈ মনত পৰিল যে তেওঁ মোৰ তেজমঙহৰ সম্পৰ্ক থকা মা। অহক তেওঁ, তোমাক তেজমঙহৰ সম্পৰ্কক লৈ ইমান কনচিয়াছ হোৱা দেখি ভাল লাগিল। नई लगनी सी लग गई वे, अखियां ठगियां कर गई वे, नई लगनी सी लग गई वे, लगियां अखियां ठगियां कर गई वे। খুব সোনকালে মই এখন ঘৰৰ পৰা ওলাই যাম। কলৈ? ৰশ্মি জানো মান্তি হ'ব। ৰশ্মিয়ে মোৰ কথাত মান্তি হওক বা নহওক তাত মোৰ কোনো কথা নাই। এনেও আজি কেইদিনমানৰ পৰা আমাৰ মাজত ভালকৈ কথা বতৰা হোৱা নাই। সাদীপ, ৰশ্মি ধনী ঘৰৰ ছোৱালী, লাহ বিলাহত ডাঙৰ হৈছে। তথাপিও দুদিনমানৰ পৰা মই মন কৰিছোঁ তাইৰো এটা ভাল মন আছে। অ হ'ব, আজি কেইদিনমান তোমাক অলপ শুশ্ৰূষা কৰিলে বাবেই তুমি তাইক একেবাৰে প্ৰশংসাৰে উপচাই পেলাব নালাগে। নহয়ও, মই ক'ব খুজিছোঁ তহঁতৰ মাজত যদি কিবা ভুল বুজাবুজি হৈছে দুয়োটাই বহি শুধৰাই ল। মা, এতিয়া তুমি মোক উপদেশ দিব নালাগে। মোৰ কথাবোৰ তুমি মন দি শুনা। মই কি কৰিব লাগে আৰু কি কৰিব নালাগে সেইটো মই ভালকৈ জানো। ক তেন্তে। যিহেতু মই ইয়াত নাথাকোৱেই, তুমিও ইয়াত থকাটো প্ৰয়োজন বুলি মই নাভাবোঁ। গতিকে মই মোৰ সৈতে তুমি থাকিব নোৱাৰিবা বুলি মই কোৱা নাই, কিন্তু মই এনিটাইম ব্যস্ত হৈ থাকিব লাগে, তাতে তোমাৰো গা বেয়া হৈ থাকে। গতিকে মই এটা বেলেগ ব্যৱস্থা ভাবিছোঁ। বেলেগ ব্যৱস্থা? তাৰমানে কি? ৰশ্মি একেলগে নাথাকিব নেকি? নিশ্চয় নাথাকে। সেইবাবে মই তোমাৰ বাবে এখন বৃদ্ধাশ্ৰম ঠিক কৰিছোঁ। তাত বিভিন্ন তোমাৰ বয়সৰ মানুহ লগ পাবা, চিকিৎসা কৰা মানুহৰতো অভাৱেই নাই। তোমাৰ মনচন ভালে থাকিব। ঠিকেই কৈছ তাই, মই বৃদ্ধাশ্ৰমলৈকে যাম। কিন্তু
তাৰমানে তুমি আমাৰ কথাবোৰ মনে মনে শুনি আছিলা? শুনিছিলো, শুনাৰ হয়তো প্ৰয়োজনীয়তা আছিল। ঠিক আছে, ভালে হৈছে তেন্তে। তেতিয়াহ'লে তুমি আমাৰ সকলোবোৰ কথাই শুনিছা নিশ্চয়? তুমি তুমি কৰিব কি খুজিছা? যিবোৰ তুমি শুনিছা চোৱা, মই এজনী অশিক্ষিত ছোৱালী নহয়, কিন্তু মই এজনী অসমীয়া ছোৱালী। মোৰ হীৰৰ সেন্দুৰৰ মূল্য মই বুজি পাওঁ। তোমাৰ অবিহনে মই অকলে থিয় হৈ থাকিব নোৱাৰিম বুলি মই নাভাবো, কিন্তু কিছুমান সাধাৰণ কথাৰ বাবে মই মোৰ সংসাৰখন ভাঙি যোৱাটো নিবিচাৰো। আজি কেইদিনমানৰ পৰা ময়ো দেখিছো তুমি মোৰ লগত হেপ্পী নহয় ৰশ্মি, আৰু এনেকৈ মই ইয়াত যথেষ্ট হীনমান্যতাত ভুগো। গতিকে তুমি বেলেগে থকাৰ সিদ্ধান্ত লৈ ল'লা অকলে? তুমি তোমাৰ মাৰাক বৃদ্ধাশ্ৰমত ৰখাৰ সিদ্ধান্ত লৈ পেলালা। এতিয়া এইবোৰ কথা তুমি ইমান দৰত দেখুৱাৰ কোনো প্ৰয়োজন নাই। মই বিৰাট লাজ পাইছো। আগতে মই বহুত কথাই বুজি নাপাইছিলোঁ, কিন্তু আজি কেইদিনমানৰ পৰা এই মানুহগৰাকীৰ লগত সময় কটাই মই বহুত কথাই শিকিছোঁ, বুজিছোঁ প্ৰকৃততে তেওঁৰ মনত কিমান দুখ সোমাই আছে। এতিয়া সেই মানুহগৰাকীক নিজৰ পুতেক হৈ বৃদ্ধাশ্ৰমত ৰখাৰ কথা ক'বলৈ তোমাৰ অলপো বেয়া নালাগে? এতিয়া তুমি মোক উপদেশ দিব নালাগে, কাৰণ মই কাৰো নিকিনা গোলাম নহয়। যেতিয়াই যাৰে মন যাব সেয়াই মোক উপদেশ দি যাব। মই তোমাক কোনো দিন বেয়া ব্যৱহাৰ কেতিয়াও কৰিবলৈ খোজা নাই। তুমি এই কথাকেইটা এইবাবেই কৈছা কাৰণ তুমি নিজকে এটা খোলাৰ ভিতৰত লুকুৱাব বিচাৰিছা। প্ৰকৃততে তুমি মোৰ পৰা আঁতৰিব খুজিছা। মই খুজিছো কাৰণ তোমাৰ আৰু মোৰ মাজৰ বেছিভাগ কথাই নিমিলা হৈ পৰিছে। তেন্তে তোমাৰ লাষ্ট ডিচিজনটো কি? তুমি কোম্পানীও নিশ্চয় এৰিম বুলি ক'বা? নিশ্চয়, কাৰণ মই কাৰো অনুগৃহীত হৈ থাকিব বিচৰা নাই। মোৰ সৈতে ৰিলেশ্যন শেষ কৰাৰ কথাও নিশ্চয় ভাবিছা? যিটো সম্পৰ্কত আমাৰ কাৰোৰে বিশ্বাস নাই, তেনেকুৱা সম্পৰ্কত থকাতকৈ নথকাই ভাল। অর্থাৎ ডিভোর্স? সম্পর্ক এটা রক্ষা করার বাবে নিজের ভুলবুর স্বীকার করা আর শুধরার দরকার। মই তো তোমাক কৈছোঁ, তোমার মারা সাক্ষী করে মই নিজকে বহুত শুধরাইছো। তোমার মাক মই বৃদ্ধাশ্রমত নিবলৈ নিদিওঁ, আৰু কোনো কাৰণতে মই তোমাক ডিভোর্স পেপারটো সাইন করে নিদিওঁ। তুমি নাভাবিবা যে মই তুমি নহলে অকলশরে থিয় হবলৈ নোৱাৰিম। ময়ো চাওঁ কি সুখৰ সন্ধানত তুমি সংসার ভাঙিবলৈ ওলাইছা। তোমার মোৰ লগত ডিভোর্স হোৱা নাই, গতিকে যদি তোমার মায়ে মোৰ লগত থাকিবলৈ বিচাৰে তুমি একো কৰিবলৈ নোৱাৰা।
আৰু এটা কথা, তুমি টনয়া কোম্পানী কেতিয়া জইন কৰিবা জনাবা। তোমালোকে কি কথা পাতি আছিলা? নহয় মানে এই ৰেখাৰ তোক কিয় লাগে? যা ভিতৰলৈ যা। আচলতে কাৰো বেয়া হোৱাটো ময়ো নিবিচাৰোঁ, কিন্তু ছাৰ মোৰ বিশ্বাস আছে এদিন ৰেখা সোঁ শৰীৰে উভতি আহিব আৰু তেতিয়া এইখন ঘৰ একেবাৰে আনন্দত নাচি উঠিব ছাৰ। কি এই ক্ষেত্ৰতেতো আমি সমস্যাত পৰিছোঁ। আমাৰ ইয়াত ৰাখিলে আমাৰ ঘৰখনৰ যিখিনি ছিকিউৰিটি আছে বেলেগতো এই ক্ষেত্ৰত তেওঁ সমস্যাত পৰিব। দেউতা, মই আকৌ আপুনি শুই থকা বুলি ভাবিছিলোঁ। আংকেল ভালে আছে, এই ৰাতিলৈকে বিচনালৈ যাব পৰা নাই, গতিকে বুজি চাই কিমান ভালে আছোঁ। হয়, কি কৰিব, ময়ো আহিব লগা হ'ল, এই কেছটোত জড়িত আছিলোঁ বাৰু। এয়া আমাৰ এক প্ৰকাৰৰ সফলতা। এতিয়া তোমালোকে কি কৰিম বুলি ডিচিশ্যন লৈছা? মানে দেউতা, ৰেখাক আমি কিছুদিনৰ কাৰণে আণ্ডাৰগ্ৰাউণ্ড কৰি ৰাখিব লাগিব। ই ইয়াত থকাহেঁতেন তেওঁক আমি আমাৰ ঘৰতে ৰাখিব পাৰিলোঁ হয়। মানে আংকল, কেছটো বৰ্তমান মোৰ হাতত নাই, গতিকে অপৰাধীয়ে বেলেগক হাত কৰি ৰেখাৰ কিবা ডাঙৰ অপকাৰ কৰাৰ সম্ভাৱনাই বেছি। এতিয়া তাইক তোমালোকে ক'ত ৰাখিবা? আৰু কথাবোৰ আমি লোকেল থানাত জনোৱাটো আমাৰ এটা কৰ্তব্য। কথাটো আপুনি ঠিকেই কৈছে, কিন্তু আংকল, আজিকালি চিধা আঙুলিৰে ঘি নোলায় আৰু সকলোতো মোৰ দৰে নহয়, গতিকে প্লেনটো অলপ বেলেগ ধৰণে কৰিব লগা হ'ল। আৰু আপোনালোকেও তেওঁ যে ইয়ালৈ আহিছে সেই কথা কাকো কোনো কাৰণতে নক'ব। কিন্তু তাইক তোমালোকে ৰাখিবা ক'ত? দেউতা, মোৰ লগৰ যে বাপু, মই তাৰ সৈতে ফোনত কথা পাতিছোঁ, তাৰ তালৈ লৈ যাম বুলি ভাবিছোঁ। লৈ যাম বুলি ভাবিছা মানে তাই জানো পুলিচৰ জিম্মাত নাথাকিব? নহয় মানে আংকল, এতিয়া যিহেতু মই কেছটো ডাইৰেক্টলি হেণ্ডেল কৰিব পৰা নাই, গতিকে আমি নিজৰ ৰিক্সতে তেওঁক ক'ৰবাত ৰাখিব লাগিব। আপোনালোকৰ ঘৰৰ কথাৰ বাবে মই ইমান জোৰ দিছোঁ, কিন্তু মানুহে ক'ব কি? দেউতা, আমি মানুহক একো জানিবলৈ নিদিওঁ, তেওঁক সহায় কৰাটো আমাৰ ধৰ্ম কৰ্তব্য। দেউতা, নন্দুদা আহিছে, তুমি পইচা দিবলৈ আছিল বুলি কৈছিলা নহয়? হ্যাঁ। তুমি তেওঁৰ লগত কথা পাতা, মই চাহ আনি আছো। ঠিক আছে। গুড মৰ্ণিং ছাৰ। আমাৰ আৰু কি গুড মৰ্ণিং ডাল আছে, কিয় কিবা সমস্যা হৈছে নেকি? এই প্ৰাৰ্থনাকো গহীন হৈ থকা দেখিলোঁ। একো হোৱা নাই ছাৰ। ৰেখাৰ কিবা খবৰ পাইছে নেকি? কিয়, মই ৰেখাৰ বাপেক নেকি? নহয় মানে তাইলৈ বৰ বেয়া লাগিছে। আকাশদা গ'লগৈ নেকি? জহন নামলৈ গৈছে সি, লোৱা এইটো। হ'ব দিয়ক, মই আহিছোঁ। ৰ'বাচোন, এই চাহ বনাইছে, আহা নহ'লে চাহ একাপকে খাই যাবা। চাহ একো নহয়, আহা। হেৰি, এইকেইটা এইখিনিতে থৈ আহিব পাৰিবা, একো নহয়, আহা। কথাটো কি? সেই যে তুমি ক'লা ৰেখা, তাই ইমান দিনে ক'ত আছিল বুলি তুমি ভাবা?
ভগবানহে জানে সার। চাওকচোন, ইমান ভাল ছোৱালীজনী জীৱনত জানো এনেকুৱা হ'ব লাগেনে? আচ্ছা, তোমাৰ মতে এইকেইদিনত তাইৰ জীৱনত বাৰু কি কি ধৰণৰ সমস্যা হ'ব পাৰে? যি সমস্যাই নহওক ছাৰ, তাইৰ দৰে ছোৱালীজনী কিন্তু বহুত কম পোৱা যায় ছাৰ। মোৰ সতেনো কি সম্পৰ্ক, অথচ তাইৰ কথা ভাবিলেই আজিও মোৰ মনত বৰ দুখ লাগে। তাই আচলতে এজনী বৰ সৎ ছোৱালী ছাৰ। নন্দুদা চাহ। অঁ দিয়া। দেউতা মই নাখাওঁ। তোমালোকে কি কথা পাতি আছিলা? নহয় মানে এই ৰেখাৰ তোক কিয় লাগে, যা ভিতৰলৈ যা। আচলতে কাৰো বেয়া হোৱাটো ময়ো নিবিচাৰোঁ, কিন্তু ছাৰ মোৰ বিশ্বাস আছে এদিন ৰেখা সোঁ শৰীৰে উভতি আহিব আৰু তেতিয়া এইখন ঘৰ একেবাৰে আনন্দত নাচি উঠিব ছাৰ। কি মোৰ তোমাৰ লগত এটা ডাঙৰ কথা আছে। ডাঙৰ কথা? জীৱনত কেতিয়াও কিজানি মুকলিকৈ জীয়াই থাকিব পৰা সুবিধাই নাপাম। তেনেকৈ কিয় ভাবিছা? আগতে তোমাৰ কাষত কোনো নাছিল, কিন্তু এতিয়া অন্তত মই, মানে ময়ো তোমাৰ ওচৰত আছো তোমাক সহায় কৰিবলৈ। কিন্তু এতিয়াও মই মুক্ত মনেৰে ক'তো ঘূৰিব পৰা নাই। মা কেনে আছে খবৰ এটা ল'ব খুজিও একো কৰিব পৰা নাই। প্ৰকাশ আৰু প্ৰীতিৰ মাজৰ সম্পৰ্কটো এতিয়া খুবেই বেয়া, তুমি জানাই চাগে। খুবেই ভালদৰে জানো। আচলতে তাই ইমানেই সন্দেহ পাতি যে তাইক নিজৰ ভনী বুলিবলৈ মোৰ লাজ লাগে। সিহঁত দুয়োটা যে কিয় ইমান উচ্চাকাংক্ষী হ'ল মই ধৰিবই নোৱাৰিলোঁ। হ'ব দিয়া, সকলো মানুহ একে নহয়। আচ্ছা এতিয়া এইবোৰ বাদ দিয়া, মোৰ তোমাৰ লগত এটা ডাঙৰ কথা আছে। ডাঙৰ কথা? এইটো তোমাৰ মনত আছে নিশ্চয়? মনত পৰিছে, তুমি এতিয়া হয়তো ৰাখি থৈছা। তুমি এই উপহাৰটো দিওঁতে মই তোমাক এষাৰ কথা কৈছিলোঁ, এদিনেই লকেটটো লৈ তোমাৰ ওচৰত থিয় দিওঁনি, এটা প্ৰতিষ্ঠিত আকাশ হয়। সেইদিনা কিন্তু এই লকেটটো তুমি মোৰ ডিঙিত পিন্ধাই দিব লাগিব, সেইটোৱে হ'ব মোৰ কাৰণে আটাইতকৈ মূল্যৱান ৰত্ন। এই উপহাৰটো মই বৰ সযতনে ৰাখিছোঁ ৰেখা, মই মোৰ কথা ৰাখিব পাৰিলোনে? নিশ্চয়। মাজে মাজে মই পাহৰি থাকিলোঁ তুমি যে এতিয়া এজন ডাঙৰ ছিংগাৰ হৈ পৰিছা। টিভিত ইণ্টাৰভিউটো দেখিয়ে মই বুজিছিলোঁ তুমি মোৰ খবৰ নাপালেও ভগৱানেই যেন তোমাৰ খবৰ মোক দিছিল। টিভিৰ ইণ্টাৰভিউটোত দেখিছিলোঁ কোন সেই সৌভাগ্যৱতী নাৰী যিয়ে নিজৰ অনুপ্ৰেৰণা আৰু সাহসেৰে আকাশক উজ্জ্বল কৰি তুলিছে, আৰু তেখেতৰ সৈতে আকাশৰ কি সম্পৰ্ক? সকলোৱে এজনী উৎপতীয়া ছোৱালী বুলি জনা মোৰ খুব ভাল বান্ধৱী ৰেখা।
তুমি মোক অলপ বেছিকৈ ক্ৰেডিট দিছা। মই তোমাক মাত্ৰ সাহস দিছিলোঁ। হোমিও ঔষধৰ দৰে ৰাতিপুৱা এপালি ৰাতি শোৱাৰ আগতে পালি সেইখিনিয়ে মোৰ সম্বল আছিল ৰেখা। তাইৰ কাৰণে বোকাৰে লুতুৰি পুতুৰি হ'বলৈকো মই কুণ্ঠাবোধ নকৰোঁ। আচলতে প্ৰত্যেকেই নিজৰ জীয়েকক ভাল পায়। মোৰটো কিন্তু অলপ বেলেগ, তুমি চোকা ল'ৰা, বুজি পাবা। আচ্ছা যি কি নহওক, ফাৰ্মৰ কথা কোৱাচোন। মই ৰিজাইন দিম বুলি ভাবিছোঁ। মই আপোনাক কলৈকো যাবলৈ নিদিওঁ, আপুনি টেনশ্যন নল'ব। নাজানো দীপে কিয় এনেকুৱা কথা কিছুমান কৈ আছে, কিন্তু আপোনাৰ বোৱাৰী হিচাপে মই মোৰ কৰ্তব্য কৰি যাম। ইমান দিনে একেলগে থাকোঁতে থাকোঁতে তেখেতৰ প্ৰতি মোৰ এটা সহানুভূতি জাগি উঠিছে। তাৰমানে বিশ্বাস কৰা, তেখেত যথেষ্ট ভাল মানুহ। কোন? জেমছ সুলতান। আৰু তেওঁৰ বাবে মই শেহনাজ। আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।